সেয়া আকৌ মই শুই উঠি চালোঁ, ইয়াত কেউলি মানে ধোঁৱাৰ দৰে হৈ আছে, দেখাই পোৱা নাই। সেয়া চাওক আমাৰ ৰাজাকেইটা কিমান ধুনীয়া ধুনীয়া ন। আৰু আমাৰ বহুত ৰাজা আছিলে, চব বেমাৰত মৰি গ'ল। আৰু ৰাজাকেইটাই ইমান যে হুলস্থুল, ৰাতিত মানে শুবই নোৱাৰে, যিটো হুলস্থুল লগাই নহয়। সেয়া আকৌ আজি আলহী আহিব বুলি মায়ে কল দিলটো মোক পাৰিবলৈ, কোৱাৰ কাৰণে মই কল দিলটো যেনে তেনে পাৰিলোঁ। সকলো মানুহে জানে ন জাহাজী কলৰ দিলটো তিতা বুলি, কিন্তু মই নিমখ লগাই তাক মই তিতাটো গুচাই দিম। সেয়া আকৌ চাওক কিমান ডাঙৰ দিল ন। সেয়া আকৌ সৰু মায়ে ভিডিঅ' বনাৰ কাৰণে আহি আছে, আৰু মায়ে কৈছে মোক ভিডিঅ' নবনাবি বুলি, কিন্তু মই মাক কল দিলটো দি দিলোঁ। কল দিল পাৰোঁতে আকৌ কটাৰীটো মই পাহৰি আহিলোঁ। জাহাজী কলৰ দিলটো পানী অকণমান দি, দিলটো দুপাল কৰি নিমখ অকণমান দি পানীত 2-3 ঘণ্টামান তিয়ালে দিলটো কেতিয়াও তিতা নহ'ব। মই আকৌ তিনিআলিত বজাৰ কৰিব যাওঁতে আমাৰ পৰিয়ালৰ বিকালাংগ দাদা এজনৰ লগত মই খুব ফূৰ্তি কৰিলোঁ। সেয়া মই আহি পালোঁহি তিনিআলিত। চ' তিনিআলিৰ ইফালে চালোঁ, চ' বিল আছে, বিলৰ কাষতে এতিয়া কঠীয়া পাৰি থৈছে, বহুত ধুনীয়া লাগিছে। সেয়া মই ৰঙালাও দোকানত পাই গ'লোঁ। ৰঙালাওকেইটা বহুত ডাঙৰ ডাঙৰ, চ' খাবলৈও বহুত ভালেই হ'ব। ৰঙালাওটো মই 80 টকা দি পেলাই কিনিলোঁ আৰু মোক 40 টকা এটা বেক কৰি দিছে দোকানীয়ে। ৰঙালাওটো লোৱাৰ পাছত বিন্দৰ দোকানৰ পৰা নিমখ এপেটি আৰু জালুক দুপেটি ল'লোঁ। সেইজনে হৈছে আমাৰ বিন্দু। এতিয়া বজাৰ কৰি হৈ গ'ল, মই আকৌ বজাৰ কৰি মেলি ঘৰলৈ উভতি আহিলোঁ। আমাৰ ইয়াত বৰমা আৰু আমাৰ মা আৰু দুজন আমাৰ গাঁৱৰ বৰমাও আছে। এতিয়া কলডিলটো 2-3 ঘণ্টামান তিওৱা হ'ল পানীত, তিওৱাৰ পাছত এতিয়া বাহিৰলৈ উলিয়াই দিলোঁ। ইয়াত আকৌ পাছৰ তৰপৰকেইটা সৰু সৰু হৈ আছে। ইয়াত আকৌ আছে লোকেল হাঁহৰ কণী। দাদাই আকৌ বহুত কষ্ট কৰি কুকুৰাটো ধৰিছে। ইয়াত আকৌ বৰমাহঁতে কুকুৰাটো পৰি আছে, সিজনে সিজনক ধৰিছে। চ' বহুত ভাল লাগিছে ইহঁতে একগোট হোৱাৰ কাৰণে, আৰু বৰমায়ে এটা আহি লগাই দিছে মোক। ইয়াত আছে আকৌ কলডিল। ইয়াত হৈছে কুকুৰাটো চাফা কৰা হ'ল এতিয়া। ইয়াৰ আকৌ পাছত নবৈ ৰঙালাওটো কাটি আছে। এতিয়া আকৌ ৰঙালাও কাটি হ'ল, আপোনালোকক দেখুৱাই দিছোঁ, এইটো চাওকচোন কিমান ভৰিয়া লাগিছে ন। ইয়াত আকৌ বৰমা এজনে আপং চাকি আছে। এতিয়া মই কাম কৰি আজৰি হ'লোঁ, এতিয়া মই ব্ৰাছ কৰিলোঁ। বাই বাই।